বাইকেৰে শুৰেকৰ ঘৰলৈ গৈ আছিল এজন যুৱক হঠাৎ এজন অচিনাকি যুৱকে সাত দাঙি লিফ্ট বিচাৰে মালী বাইপাছত পাইছহি এজন যুৱকে মোক ৰখালে বোলো মোক অকণমান আগুৱাই দেখিটো বাইপাছলৈ অচিনাকি যুৱকজনক লিফ্ট দি বিপদত পৰে এজন লোক যুৱকজনে বাইকৰ পিছত বহি লগাই দিছিল পিষ্টল মাজতে কেইজনে পিষ্টল এখাই ক'লে এইটো পিষ্টল মনে মনে গৈ থাকে চিয় বহা নকৰিবি আৰু পিছত গাড়ী আহি আছে আৰু তাৰ পাছতে সংঘটিত হ'ল ভয়ংকৰ ঘটনা এই যুৱকজনে যোৰহাটৰ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপেথেৰে গৈ আছিল যুৱকজন নিমাতী বৰালিৰ মাধুৰ্য দাস যুৱকগৰাকীয়ে বাইকেৰে শহুৰেকৰ ঘৰলৈ যাওঁতে ৰাষ্ট্ৰীয় ঘাইপথত ভোগদৈ দলঙৰ সমীপত এজন অচিনাক্ত ব্যক্তিয়ে লিখ বিচাৰে আৰু বাইকত উঠিয়ে ব্যক্তিজনে পাছফালৰ পৰা পিষ্টল দেখুৱাই লোকজনক বলপূৰ্বক নেঘেৰিটিঙলৈ অপহৰণ কৰি লৈ যায় আৰু এটুকুৱা নিৰ্জন ঠাই লোকজনক ৰখাই ডকাইতিৰ দলটোৱে ধন দাবী কৰাৰ লগতে পত্নীলৈ ফোন কৰে ফলত এক শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ সন্মুখীন হয় লোকজন শুনক যুৱকজনৰ সেই শিখৰণকাৰী ভাষ্য ঘৰৰ পৰা মানে পহুবা ফালে ওলাই আহিছিলোঁ আহি থাকোঁতে মোৰ মালী বাইপাছত পাইছোঁহি এজন যুৱকে মোক ৰখালে ধৰি লওক মোক অকণমান আগবঢ়াই দেখিটো বাইপাছলৈ তাৰপিছত মই ঠিক আছে উঠক বুলি ক'লোঁ মই গৈ থাকোঁতে মোক অকণমান মাজতে সেইজনে পিষ্টল এখাই ক'লে এইটো পিষ্টল মনে মনে গৈ থাক চিঞৰ বহা নকৰিবি আৰু পিছত গাড়ী আহি আছে সেইবুলি কৈ মোক লৈ গ'ল নেগেটিঙৰ ছাইডে বাকী নেগেটিঙৰ পৰা মই সেইডৰ চিনি নাপাওঁ কোনোবা নিজান পথাৰ ধৰা নি লৈ মোৰ মাৰ ধৰ কৰি তাৰপিছত মোৰ প্ৰথমতে ডিমাণ্ড কৰিছিলে পাঁচ লাখ টকা দিব লাগিব পাঁচ লাখ টকা বিচাৰিলত মই দিব নোৱাৰিম মই বোলো মই মই আচাৰ ব্যৱসায় কৰোঁ দেউতা অসুখীয়া যেনে তেনে চলাই আছোঁ তাৰপিছত মোক মাৰ ধৰ কৰিছে মাৰ ধৰ কৰি তাৰপিছত মোৰ বেল্ট খুলি হাত বান্ধিছে আৰু চাৰ্টটো খুলি মোৰ চকু বান্ধিছে তাৰপিছত মোৰ মূৰত বন্দুক থৈ আৰু সিহঁতি মিছা কথা কৰি সিহঁতি কিছুমান ৰেকৰ্ডিং কৰি লৈছে মোৰ ডিটেইলছটো শেষত মোৰ ৱাইফৰ লগত কথা পাতোঁ বুলি ক'লে ৱাইফৰ লগত কথা পাতি ৱাইফক পঞ্চাছ হাজাৰ টকা বিচাৰিলে তাৰপিছত মোৰ এজনী ছোৱালী আছে ছোৱালীজনী আছে বুলি ক'লত মোক এৰি দিছে মোৰ লগত আধাৰ কাৰ্ড আছিলে বাইকৰ আৰ চি বুক আছিলে আপোনাৰ এ টি এম কাৰ্ড আছিলে মোৰ মোবাইলটো ল'লা আৰু মণি পাৰ্চটো ডকুমেণ্টছ ল'লা পইচা ল'লা কেইজন ব্যক্তি আছিলে তিনিজন তেওঁলোকে নি কৈছে তোৰ আজি মাৰি পেলাম তিনিজনৰ হাতত তিনিটা আৰু এখন ডেগা আছিল বয়কেইজন আপোনাৰ বাইছৰ পৰা পঁচিছৰ ভিতৰত যোৰহাটৰ পৰা ঋতুৰাজ বৰাৰ ৰিপৰ্ট এন বিজ বৰালি গাঁও এজন যুৱক মাধুৰ্য দাস মালৌ নিমাতী বৰালিৰ পৰা মালৌ অভিমুখে মটৰ চাইকেল চলাই গৈ থকা অৱস্থাত ভোগদৈ থানাৰ অলপ নিলগত এজন যুৱকে তেওঁক মটৰ চাইকেল ৰখাই লৈ যাবলৈ কোৱাত তেওঁ উঠাই লৈ যোৱাত এটা পিষ্টল তেওঁ গাত দি তেওঁক নেঘেৰি টিঙলৈকে লৈ যায়গৈ আৰু নেঘেৰি টিঙত দুজন আৰু তেওঁৰ সৈতে তিনিজন যুৱকে তিনিটা পিষ্টল লৈ এখন শুকুৰি লৈ তেওঁক পানে মৰা ভাবুকি দিয়ে গতিকে এনে এখন যোৰহাট জোৰণি ঠাই ঠাইৰ পৰা দিন দুপৰতে বা সন্ধ্যা সময়ত দুৰ্বৃত্তই এনেকৈ পিষ্টল দেখুৱাই পানে মৰা ভাবুকি দি এজন যুৱকক লৈ যোৱাত আমি অসন্তু অসন্তোষ প্ৰকাশ কৰিছোঁ আৰু লগতে সাধাৰণ ৰাজ্য আৰক্ষ আৰক্ষীৰ প্ৰতি আৰক্ষী যে কোনো নিৰাপত্তা নাই সাধাৰণ ৰাজ্যে বুজি পাইছে গতিকে এইখিনি আমি আৰক্ষী বিভাগক এতিয়া আমি এজেহাৰ দাখিল কৰিছোঁ গতিকে আৰক্ষীয়ে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা লয় যেন এন বিউজ সহজ সৰল ভাষাত নৱ ভাৰতৰ কথা